কলাকবাড়ী শুৱালকুছি শৰাইঘাটৰ পুৰণা দলংখন গুৱাহাটী উত্তৰ গুৱাহাটীৰ উদ্বোধন হবলগীয়া দলংখন আৰু নাৰেঙ্গী কৰুৱাৰ অনুমোদিত দলং এই চাৰিখন দলং নিৰ্মাণ হোৱাৰ পিছত গুৱাহাটী মহানগৰীৰ NH-52 আৰু GS ৰোডক সামৰি এটা প্ৰকাণ্ড ৰিং ৰোড আমাৰ কল্পনা আৰু সেই কল্পনা বাস্তৱত ৰূপায়ণ কৰাৰ বাবে আমি আগবাঢ়িছো। গুৱাহাটী ফাঁচী বজাৰ আৰু উত্তৰ গুৱাহাটীৰ মাজৰ দলংখন 2024 চনৰ জানুৱাৰী মাহত উদ্বোধন হোৱাৰ লগে লগে এইমছ আৰু গুৱাহাটীৰ মাজৰ দূৰত্ব মাত্ৰ 10 মিনিটৰ হৈ ৰবগৈ। সেই ধৰণৰ বিজ্ঞানসন্মত চিন্তাৰে আমি ইতিমধ্যে আগবাঢ়িছো। গুৱাহাটীৰ যি আমাৰ কমিউনিকেশ্যন ছিষ্টেম ইয়াক আৰু অধিক সুষম কৰিবলৈ মেট্ৰ' লাইট নামৰ নতুন মেট্ৰ' ৰেলৰ ব্যৱস্থাৰ বাবে আমি ইতিমধ্যে কনচালটেঞ্চিৰ কাম আমি আগবঢ়াইছো। গুৱাহাটী মহানগৰীৰ বিমানবন্দৰক গুৱাহাটী মহানগৰীৰ সৈতে সামৰিবলৈ পেছেঞ্জাৰ ৰোপৱে টুৰিষ্ট ৰোপৱে নহয় পেছেঞ্জাৰ ৰোপৱে যাক বাৰাণসীত ইতিমধ্যে কৰা হৈছে যে আমি গুৱাহাটী মহানগৰীৰ নিৰ্দিষ্ট ৰোপৱেতকৈ নামিব পাৰিম আৰু এয়া সপোন নহয় বাৰাণসীত ইতিমধ্যে নিৰ্মাণ হৈছে আৰু আটাইতকৈ কম খৰচত ৰোপৱে পেছেঞ্জাৰ ট্ৰেফিক ব্যৱস্থা কৰিব পাৰি আৰু যাতায়াতৰ ক্ষেত্ৰত এক অগ্ৰণী প্ৰতিষ্ঠানক আমি ইতিমধ্যে গুৱাহাটীৰ লগত গুৱাহাটী মহানগৰীক আমি পেছেঞ্জাৰ ৰূপৱে মাধ্যমেৰে আমি জড়িত কৰিব জাহাজেৰে উমানন্দৰ পৰা কামাখ্যালৈ আটাইকেইটা মন্দিৰ দৰ্শন কৰাৰ সপোন হপ অফ অৰ্থাৎ আমাৰ বাহিৰত আগবাঢ়িছো আৰু সাগৰমালা প্ৰজেক্টৰ লগত ইয়াৰ MOU হোৱাৰ পথত আমি ইতিমধ্যে দ্ৰুত গতিত আগবাঢ়িছো। গুৱাহাটী মহানগৰীত যাতায়াত আৰু ট্ৰেফিক ব্যৱস্থাপনাক ইম্প্ৰুভ কৰিবৰ বাবে স্মাৰ্ট চিটিৰ দ্বাৰান্ত কৰি ইতিমধ্যে আমি উপযুক্ত কোম্পানীক ইয়াৰ দায়িত্ব অৰ্পণ কৰিছো আৰু ছমাহৰ ভিতৰত কৰিবলৈ সক্ষম হ'ম। ষ্ট্ৰীট লাইটৰ ক্ষেত্ৰতো ইতিমধ্যে প্ৰায় গুৱাহাটী মহানগৰীত 10,000 নতুন ষ্ট্ৰীট লাইট নিৰ্মাণৰ বাবে আৰু 3,000তকৈ অধিক আঁচনিৰ দ্বাৰা এই দিশত আমি আগবাঢ়িছো। দীপৰ বিললৈ ব্ৰহ্মপুত্ৰৰ পানী সঞ্চালন কৰি দীপৰ বিলক প্ৰদূষণ মুক্ত কৰাৰ এক অভিলাষী ব্যৱস্থা এইবাৰ অহা দুমাহৰ ভিতৰত ৰূপায়ণ কৰা হ'ব। গুৱাহাটী মহানগৰীৰ দূৰদৰ্শী চিন্তাৰে ডাইৰেক্টৰেট কমপ্লেক্স আমি বেটকুচিত নিৰ্মাণৰ কাম আৰম্ভ কৰিছো। অসম সচিবালয়ত জলসিঞ্চন আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ কাৰ্যালয় নিৰ্মাণ কৰা হৈছে। আমাৰ উদ্দেশ্য যে চানমাৰীৰ ৱাটাৰ ৰিচোৰ্চ আৰু জলসিঞ্চন বিভাগৰ কাৰ্যালয়ক মুক্তি বজাৰত ইতিমধ্যে বটানিকেল গাৰ্ডেনৰ কাম তীব্ৰ গতিত আৰম্ভ হৈছে। হেঙেৰাবাৰী আৰু মালিগাঁও ইতিমধ্যে আমাৰ মুকলি ঠাই নিজ হৈ যোৱাৰ লগে লগে গুৱাহাটীৰ ডাইৰেক্টৰেটসমূহে বৰ্তমান বহি থকা এই সমগ্ৰ মাটি প্ৰদেৱ কলাক্ষেত্ৰত 5,000 মানুহ একেলগে বহি অনুষ্ঠান উপভোগ কৰিব পৰা 10 মে'ত ইয়াৰ আধাৰশিলা স্থাপনৰ বাবেও ৰাজ্য সামৰি একেবাৰে মুখ্য ন্যায়াধীশৰ বাসভৱনলৈ গুৱাহাটী মহানগৰীখনৰ আৰু নিম্ন আয়ৰ জনতাৰ প্ৰতিশ্ৰুতিবদ্ধ নিম্ন মধ্যবিত্ত সমাজবাদী মহানগৰীত 60,000 নতুনকৈ অৰুণোদয় পৰিয়াল সৃষ্টি কৰাৰ বাবে আমি ইতৰিত প্ৰায় 50,000 অৰুণোদয় পৰিয়াল একলগ কৰি লওঁ তেতিয়াহ'লে গুৱাহাটী মহানগৰীত 1,10,000 অৰুণোদয় পৰিয়াল ইতিমধ্যে আমাৰ মাজত আছে। নতুনকৈ 60,000 অৰুণোদয় পৰিয়াল এই বছৰ আমি চৰকাৰৰ পৰা বেচিক ইনকাম হিচাপে পোৱাৰ উপৰিও
অহা এমাহ দুমাহ গুৱাহাটী মহানগৰীৰ এভাৰেজ যদি আমি চাব যাওঁ, দুখীয়া দৰিদ্ৰ আৰু নিম্ন মধ্যবিত্ত যি পৰিস্থিতিটো 70 ইউনিটছ, আৰু ইয়াৰ যদি আমি মূল্য চাব যাওঁ 200 টকাৰ পৰা 250 টকাকৈ দিব খুজিছোঁ, যাতে সেই টকাৰে ইলেক্ট্ৰিচিটি বিল তেওঁলোকে পৰিশোধ কৰিব পাৰে। বিল ৰেহাই দিয়াৰ আঁচনি লোৱাৰ পৰিৱৰ্তে ৰাজ্য চৰকাৰে টাৰ্গেটেড চাট লৈছে। তাৰ পৰিপ্ৰেক্ষিতত প্ৰতিটো নিম্ন আয়ৰ আৰু দৰিয়ালে বৰ্তমানৰ 1000 টকাৰ স্থানত 1250 টকা লাভ কৰি চিটি বোৰ্ডক বিদ্যুতৰ মাচুল হিচাপে উভতাই দিব।